আজি মই মাছেদি বিলাহী জোল বনাম তাৰ কাৰণে মই মাছটো অলপ সৰু লৈছোঁ লোকেল মাছ আৰু বিলাহী লৈছোঁ তিনিটা আৰু আলু লৈছোঁ দুটা আলু দুটা মই বইল কৰি ল'ম আৰু বিলাহীখিনিও মই কাটি ল'ম সৰু সৰুকৈ আৰু এইফালে মই বহুত বেছি মছলা ব্যৱহাৰ নকৰোঁ সেইকাৰণে অকণমান সৰু ছাইজৰ এটা পিঁয়াজ লৈছোঁ নহৰু লৈছোঁ পাঁচ ফুটা আৰু আদা লৈছোঁ অকণমান তেজপাত লৈছোঁ এখিলা আৰু শুকান জলকীয়া এটা লৈছোঁ চাই থাকিব আপোনালোকে ভিডিঅ' এইয়া মই মাছখিনি ভালদৰে চাফা কৰি ল'লোঁ বাকলিখিনি গুচাই ধুনীয়াকৈ চাফা কৰি ল'লোঁ আৰু এইফালে মই বিলাহীখিনিও কাটি ললোঁ সৰু সৰুকৈ আৰু পিঁয়াজখিনিও মই অলপ মিহি মিহিকৈ কাটি লৈছোঁ আৰু আদা নহৰু পেষ্টো মই এনেকৈ বনাই লৈছোঁ কেৰাহীখন গৰম হৈছে ইয়াতে মই মাছকেইটা ভাজি ল'ম মাছ ভাজি হৈ গ'ল তেলতে মই এতিয়া অকণমান পাঁচটো মান দিছো শুকান গুলকীয়া এটা দিছোঁ বিলাহী মই নিমখ দিছো নিমখটো আপোনালোকৰ যি কেন্দ্ৰ দিব মই হালধি দিছো নি আৰু ইয়াতে মই বেলেগ মছলা ব্যৱহাৰ নকৰোঁ অলপমান জিলা গুড়ি দিছোঁ আৰু অকণমান জলকীয়াৰ গুড়ি দিছোঁ বাকী আৰু মই বেলেগ মছলা লগতে ভালদৰে মই ভাজি ল'ম অকণমান বিলাহীখিনি ভাজি লোৱাৰ পিছত মই ইয়াতে আদা নহৰুৰ পেষ্টটো দি দিছোঁ আদা নহরুণি দি পেলে মানে ভালদরে ভাজি ললো বিলামি কারণ আদা নহর ক্যাসা বন্ধাটি থাকলে ভালো নালেখানে ভজা হয়ে গেছে পেঁয়া মানে বইল করে থুখিন আপনার একটা অনুরোধ আমি যদি এই রেসিপিটি আপনার ভাল লাগে তেনেহলে এটা একটা লাইক করব কমেন্ট করব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাব নহয় জানো এয়া একেবাৰে শেষত পানী দিছোঁ এই প্ৰেছাৰটোতে মই আলু হৈছিলোঁ সেইখিনি পানী মই ইয়াতে দি দিছোঁ কচলি কমপ্লিট ভজা হোৱাৰ পিছত দিছোঁ পানীটো এয়া তিনিটামান উতল আহিলে এতিয়া মই ইয়াতে মাছখিনি দি দিম মাছখিনি দি মই দহ মিনিটমান উতল আহিব দিম অকণমান ঢাকোনখন দি দিম মই অলপমান আলুখিনি ভাঙি দিলোঁ আৰু মাছ দিয়াৰ পিছত আলুখিনি ভাঙি এতিয়া জোলটো অলপ গ্ৰেভি হৈ গ'ল তিনি চাৰিটামান উতল আহিলে এতিয়া মই গেছটো অফ কৰি দিম ইয়াতে মই এতিয়া অকণমান কাজিনেমু চেপি দিম মানে উতলি থাকিলে কাজিনেমু দিব নালাগে তিতা হৈ যাব সেইকাৰণে গেছটো অফ কৰি ল'ব অফ কৰি পিনে অকণমান কাজিনেমু এনেকৈ চেপি দিব কাজি নেমু চেপি দিলে তৰকাৰীখন খাবলৈ মানে বিলাহী জোলখন খাবলৈ খুবেই সোৱাদ লাগে কাজিনেমুৰ এটা খুব ধুনীয়া স্মেল ওলায় এয়া মাছেদি বিলাহী বনোৱা জোলখন হৈ গ'ল আৰু একেবাৰে শেষত যিহেতু মই কাজিনেমু অকণমান চেপি দিছিলোঁ আৰু কিমান ধুনীয়া এটা স্মেল ওলাইছে চাওকচোন আৰু আশা ৰাখিছোঁ আপোনালোকে এই ভিডিঅ'টো নিশ্চয় ভাল পাইছে বুলি আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় আপোনালোকে এবাৰ এনেকৈ বনাই খাবচোন এয়া চাওকচোন একেবাৰে শেষলৈ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ আৰু এটা নতুন ৰেচিপিৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাই বাই